কৃষিজীবী পরিয়ালসমূহৰ জীৱন সংগ্ৰামৰ একমাত্ৰ সমল হৈছে মৰমৰ পশুধন কেইটা, সেয়া গৰু মহী হওক বা ছাগলীকেইটাই হওক। এইসমূহক লৈয়ে পৰিয়ালটো চলাই নিয়ে কৃষকসকলে। কোনোৱে যদি কৃষিকাৰ্যত, কোনোৱে আকৌ গাখীৰ বিক্ৰী কৰি, আকৌ আন কোনোৱে ছাগলী বিক্ৰী কৰি পৰিয়ালৰ অভাৱসমূহ পূৰণ কৰে। কিন্তু এতিয়া বানৰ পিছতে বিপৰ্যয়ে লগ নেৰা হৈছে ডিব্ৰুগড়ৰ বানপীড়িত কৃষিজীৱী ৰাইজৰ। যোৱা 2 জুলাইত খোৱাং দলনিকুৰত ৰিংমান বুঢ়ীডিঙৰ বানে ছিঙি নিয়াৰ পাছত আজিও যাতায়াত আৰু যোগাযোগৰ বিচ্ছিন্ন হৈ আছে যদিও ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত খোৱাং দলনিকুৰত কিছু পানী শুকাইছে। বানপানীৰ পানী কিছু হ্ৰাস হৈছে যদিও এতিয়াও বহুলোকে মাথা আৰুতে দিন কটাবলগীয়া হৈছে। ইমানবোৰ সমস্যাৰ মাজতে কৃষিজীৱী ৰাইজৰ মাজলৈ আহিছে আন এক চৰম ভাৱগীত। বানৰ পাছতে গাঁওখনৰ পোহনীয়া গৰু ছাগলী মহ অচিন ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে, যাৰ বাবে কৃষক ৰাইজ এক জটিল সংকটৰ সন্মুখীন হৈছে। কৃষিকাৰ্য আৰু পশুপালনেৰে জীৱন নিৰ্বাহ কৰা গাঁওখনৰ বহু পৰিয়ালৰ পশুধন বানত উটিও গৈছে। কিন্তু ইমানতে ক্ষান্ত নাথাকি এতিয়া পানী শুকোৱাৰ পিছত পুনৰ অচিন ৰোগত মৃত্যু হৈছে অসংখ্য গৰু ছাগলীৰ। তাৰপৰা ডাঙৰ অলপ হেৰি হৈছে, গৰু চবকা হৈছে। আচলতে পানী আৰু খোৱা পানী সেইটো পৰাই অলপ হেৰি হৈছে গৰু ছাগলীবিলাকৰ। দানা পানীটো যেতিয়া ঘাঁহ কাপোৰ পোৱা নাই, সেইটো পোৱা নাই। ঘাঁহ কাপোৰ বেজিটো পাব লাগে, সেইটো পোৱা নাই। গছৰ পাত সময়ত খাইছে দিয়া হৈছে। তাৰপৰা আৰু পোৱালিবিলাকৰ চেলিয়াও নাই, এই জোপোকনা মাৰে আৰু মৰে। এতিয়া এটা পোৱালি বাহিৰত উলিয়াই থৈছিলোঁ, সেই তেনেকুৱা মানে। চিকিৎসকটো আহিছে বাৰু, এই দৰৱ পানী এনেকৈ গৰু দৰৱ চব দিয়া মেলা নাই আৰু সেইটো কৰা নাই বাৰু। এই ছাগলীটো বেজিটো আগতে মৰালোঁ, মৰালেও কামত দিয়া নাই। এতিয়া বানপানীৰ পিছত ডক্টৰ এদিন আহিলে এনেকৈ দিয়া নাই, মানে দৰৱ পাতি দিয়া নাই। মৰিছে ইয়াত বহুতো ছাগলী মৰিছে, গৰু মৰিছে। ডক্টৰ বেমাৰটো তেনেকৈতো ডিচেণ্টৰী বুলিয়ে কৈছে, ডক্টৰৰ মতে ডিচেণ্টৰী হৈ লিভাৰ প্ৰব্লেম হৈ গৈছে বুলি কৈছে আৰু। বেমাৰটো এতিয়া কি বুলি ক'ম ন, কি বেমাৰত হৈ মৰি গৈছে এতিয়া, অচিন বেমাৰী বুলিয়ে ক'ব লাগিব এতিয়া। ছাগলটো কপি কপি খন্তেকতৰ ভিতৰতে মৰি থাকিলে মানে বেছি দেৰি নহয়। আমাৰ এটাই মৰিছে এতিয়ালৈকে, কিন্তু এতিয়া এই বাকীকেইটা অৱস্থা সেয়া আৰু, কি হয় আৰু ভগৱান জানে। মঠাইত থকা আমাৰ প্ৰায় 11 দিন হ'ল দিয়া ইয়াত থকা। আজি ঘৰৰ ভেটি ওলাইছে অকণমান। গৰু যে গৰু সেই ঢিলা হাগিছে, কিহৰ কাৰণে হৈছে এতিয়া ক'ব নোৱাৰি। গৰুটো আজি মানে ৰাতিপুৱাৰ পৰা গৰুটো শুই আছে, ঘাঁহ চাহ নাই খোৱা, আৰু ডক্টৰো মাতিবলৈ মানে আহিবলৈ অসুবিধা। 21 জন কৃষকৰে 10ৰ পৰা 12টা পৰ্যন্ত ছাগলীৰ মৃত্যু হোৱাৰো খবৰ পোৱা গৈছে। উপায়হীন হৈ পৰিছে এতিয়া এই কৃষকসকল, যাৰ পৰিপ্ৰেক্ষিতত পশুপালন কৰি পৰিয়াল পোহপাল কৰা পৰিয়ালসমূহে মূৰে কপালে হাত দিবলগীয়া এক পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। উল্লেখযোগ্য যে খোৱাঙৰ এইসমূহ কৃষিজীৱী ৰাইজে ধান খেতি, শাক পাচলিৰ খেতি কৰিবলৈ, মাটি চহাবলৈ গৰুৰ ব্যৱহাৰ কৰে। কিন্তু বানত অলেখ গোধন উটি যোৱাত পৰৱৰ্তী পৰ্যায়ত হাল বাবলৈ সমস্যাত পৰিবলগীয়া হ'ব। ইফালে আকৌ গাখীৰ বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰা পৰিয়ালসমূহৰো উপাৰ্জনৰ বাট বন্ধ হৈ পৰিছে। গাঁওখনত পশু চিকিৎসাৰ বাবে বৰ্তমানলৈকে কোনো সুব্যৱস্থা লাভ নকৰাত ৰাইজে এতিয়া সংবাদ মাধ্যমৰ জৰিয়তে জিলা প্ৰশাসনক বিষয়টোৰ ওপৰত গুৰুত্ব বুজি ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে।